সমাগত লোকসভা নির্বাচন এতিয়া প্রতিটো রাজনৈতিক দলে নির্বাচনী প্রচার আরম্ভ করেছে আর এই মুহূর্তে মূল লগত উপস্থিত আছে ধুবুরী লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী রকিবুল হুসেন তেখেতৰ পুনে পুনে কিছু কথা পাতিব বিচাৰিম না প্রথম বলি নহয় কালি যিটো মুহূর্তত আনুষ্ঠানিকভাবে মোৰ নামটো অল ইন্ডিয়া কংগ্রেস কমিটিয়ে ঘোষণা করেছে সেই সময়টো বহুত শুভ সময় বহু কথা মই বিশ্বাস করো সময়ের লগত বহু কথা আছে গোটেই বছরটো আমি ৰখি থাকো যে রমজান মাহ কেতিয়া আহিব সংযম মতাৰে আমি সকলো মিলনৰে কেনেকৈ আগবাঢ়িম সেই কথাবিলাক কৰি প্ৰথম ৰোজা রমজান আমি উপবাসে থাকি ঠিক ইফতাৰ কৰাৰ মুহূৰ্তত খবৰটো আহিল যে মোক ধুবুৰীত আনুষ্ঠানিকভাৱে প্ৰাৰ্থী ঘোষণা কৰিছে গতিকে সময়টোলে চাই আৰু মুখখনো দেখি মোৰ দেখিছে আপোনালোকে অলপ মুখতো বহুত ধৰিব পাৰি নহয় গতিকে এইবাৰ যে ধুবুৰীবাসী ৰাইজে বদৰদিন আজমল ডাঙৰীয়াক সম্পূৰ্ণৰূপে যে প্ৰত্যাখ্যান কৰিব সেই কথাটো আজি স্পষ্ট হৈ গৈছে বহুবোৰ কাৰণ আছে মই লাহে লাহে আপোনাক গোটেইবিলাক ব্যাখ্যা কৰিম আৰু সেইকাৰণে আজি আপোনালোকে এই ঐতিহাসিক এই গোৱালপাৰা চাৰ্কিট হাউচ মই এন এছ ৱাই কৰাৰ আগৰ পৰা ইয়ালৈ আহোঁ সেই সময়ত আমি ইয়াত সংগঠন কৰোঁ সেই সময়ৰ পৰিৱেশ আৰু আজিৰ পৰিৱেশ কিছু সালসলনি হৈছে ইয়াত আপোনাৰ ঘাটটো আছিল ইয়াৰ পৰাই আপোনাৰ ধুবুৰীলৈ যাব পাৰিছিল এই জেগাটুকুৰ এটা ঐতিহাসিক ঠাই আৰু সেইকাৰণে মই ঐতিহাসিক এই ঠাইৰ পৰা ৰমজান মাহৰ প্ৰথম দিনটোত আমাক আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পৰা আজি আমি প্ৰথম সভা গোৱালপাৰাৰ পৰা কৰিবৰ কাৰণে ডিক্লেৰেশ্যনৰ পাছত ডিক্লেৰেশ্যন হোৱাৰ লগে লগেও আমি যিহেতু সমূহীয়া এটা ইফতাৰ কৰি আছিলে তাত বহুত লোক আছিলে তেতিয়া 1,500 লোকক একেলগে আমাৰ এজন বিধায়ক আফতাৰুদ্দিন মোল্লা ডাঙৰীয়াৰ ঘৰত আমি তেতিয়াও সম্বোধন কৰিছোঁ আৰু আজি আনুষ্ঠানিকভাৱে আমি সভা কৰিবলৈ আমাৰ বিধায়ক ইয়াৰ স্থানীয় যিসকল বিধায়ক আছে সেই বিধায়কসকলক লগত লৈ আমি মানকাছাৰলৈ যাম মানকাছাৰত আমি সভা কৰিম সভা কৰি আজি আহি গোৱালপাৰাতে থাকিম এইদৰে আমি প্ৰগ্ৰামটো কালি গৈ বৰপেটা জিলাত কাৰণ আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত অল ইলেকশ্যন কমিশ্যনেৰে গোটেই ভাৰতবৰ্ষৰ ভিতৰত বোধহয় এইটোৱে সকলোতকৈ ডাঙৰ সমষ্টি বনাইছে প্ৰায় 27 লাখ মানুহ ইয়াত আছে 11টা বিধানসভা সমষ্টি বাকীবিলাকত 8টা ক'ৰবাত 9টা গতিকে এই ইয়াৰ যোগাযোগো আপোনালোকে দেখিছে গতিকে এই কথা বতৰাবিলাক আগৰ পৰা মোৰ নগ্নপণত আছে আমাৰ সংগঠন আছে গোটেইবিলাক আমি মিলি মই ভাবোঁ যে আমি ৰাইজৰ সহযোগত ধুবুৰীবাসী ৰাইজৰ সহযোগত অনায়াসে আমি নিৰ্বাচনত বিজয়ী হ'ব পাৰিম আৰু বদৰদিন আজমল ডাঙৰীয়াক যিহেতু বিগত দিনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ লগত যিটো হোমিল মিল এই অত্যাচাৰী মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিছপুৰৰ পৰা আঁতৰাবলৈ হ'লে ধুবুৰীবাসী ৰাইজে থিৰাং কৰিছে যে তেওঁৰ ৰাজনৈতিক বন্ধু বদুভাই বদৰুদ্দিন আজমল ডাঙৰীয়াক ইয়াৰ পৰা আঁতৰাব লাগিব আৰু সেইকাৰণে বোধহয় মাৰবান্দী সকলো থিয় হৈছে যথেষ্ট মৰম পাইছোঁ যথেষ্ট আশীৰ্বাদ পাইছোঁ যোৱা পৰহি যেতিয়া মিটিং কৰিছিলোঁ ধুবুৰী জিলাত গৌৰীপুৰত আমাৰ বিধায়ক নহয় কেইবাবাৰো UDFৰ বিধায়ক আছিল তাত যিবিলাক মানুহ আহিছে সেইবিলাক আমাৰ চিনাকিবোৰ নহয় বেছিভাগেই UDFৰ সমৰ্থক সেই লোকসকলে কৈছে যে আমি এই দিনটোলৈকে ৰখি আছোঁ কোনদিনা আমাৰ ইলেকশ্যন হয় কোনদিনা আমি ৰায় দিব পাৰোঁ কাৰণ আমি জ্বলাকলা খাইছোঁ ভয় ভয়কৈ থাকিবলগীয়া হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে আমাক জ্বলাকলা খুৱাইছে আৰু ইয়াত UDFক ভোট দিয়া কাৰণেই UDF থকা কাৰণেই যে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব পাৰিছে সেই কথাখিনি আমি বুজি পাইছোঁ এতিয়া সময় আহিছে সেই সময়ত ইলেকশ্যনৰ দিনা আমি উপযুক্ত আমি উত্তৰ দিম বদৰুদ্দিন আজমল ডাঙৰীয়াক আৰু কংগ্ৰেছ প্ৰাৰ্থী যোনেই নহওক কিয় তেতিয়া ঘোষণা কৰা নাছিল আমি বিজয়ী কৰিম যিহেতু তিনিটা টাৰ্ম বদৰুদ্দিন আজমল ইয়াৰ সাংসদ হৈ আছিলে গতিকে নিশ্চয় তেওঁৰ এটা নিজৰ এটা ফটো আছে গতিকে সেইসমূহ প্ৰত্যাহ্বান জনাবলৈ মই এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় চাৰিবাৰ নহয় পাঁচবাৰকৈ বিধায়ক হৈছোঁ মোৰ বিৰুদ্ধে UDFও প্ৰতিদ্বন্দ্বিতা কৰিছে ধৰাশায়ী হৈছে 3,000 ভোট পাইছে আনকি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা পাঁচ বছৰ 10 বছৰ প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াই সন্মিলিতভাৱে যেতিয়া BJP AJP এলায়েন্স নাছিল তেতিয়া BJP AJP UDF চবেই মিলি মোৰ বিৰুদ্ধে প্ৰাৰ্থী থিয় কৰাইছিল আৰু মোৰ কাম কাজ আৰু মানুহৰ লগত সম্বন্ধ দেখি সকলো শ্ৰেণী ৰাইজে 20,000 ব্যৱধানত প্ৰফুল্ল মহন্ত ডাঙৰীয়াক
হৰুৱাই পঠিয়াই দিছিল। মই এইকাৰণে এইটো কৈছোঁ যে ইলেক্ট্ৰেল ৰাজনীতিত মই কোনোদিন আজিলৈকে মই কোনো অহংকাৰ কৰি কোৱা নাই। ৰাইজৰ সম্বন্ধ, ৰাইজৰ লগত থকা সম্বন্ধই মোক আজিলৈকে হাৰাৰ মুখ দেখিবলৈ দিয়া নাই, মই জিকি আছোঁ। কিন্তু আপোনালোকে তিনিবাৰকৈ বদৰুদ্দিন আজমল ডাঙৰীয়াক কৈছে, কিন্তু তেওঁ যে বিধায়ক হিচাপে হাৰিছিল সেই কথাটো উজ্জ্বল কৰি ৰাখিছে। তেওঁ হাৰিছে, হাৰাৰ তেওঁৰ টেষ্ট পাইছে, হাৰা তেওঁৰ অভ্যাস আছে, গতিকে তেওঁ হাৰি আগতেতো হাৰিছে, গতিকে এইবাৰ যে হাৰিব সেই কথাটো স্পষ্ট হৈ গৈছে। তেওঁ উপসভাপতি আপোনাৰ কংগ্ৰেছ দলৰ পদত্যাগ কৰিছে, আপোনাৰ টিকেট নোপোৱাৰ বাবে কিবা প্ৰভাৱ পৰিব নেকি নিৰ্বাচনত? আপোনালোকে চাওক যে টিকেটৰ আমি যদি মধ্যপ্ৰদেশৰ নিৰ্বাচন চাই, মধ্যপ্ৰদেশত এইবাৰ কংগ্ৰেছ আমি জিকিব বুলি ভাবিছিলোঁ, কাৰণ বহুত FP BJPৰ বহুত লোক গাড়ী ঘোঁৰা লৈ 100-150 গাড়ী লৈ আমাৰ জইন কৰিছিল। গোটেই ভাৰতবৰ্ষত মিডিয়াসকল কৈছিল যে এইবাৰ মধ্যপ্ৰদেশত এইবাৰ কংগ্ৰেছৰ জিকিব, কিন্তু নিজিকিলে। মাটিত কাৰ কিমান আছে? আজি মই অকল চাকিত হৈছোঁ আপোনালোকক বাইট দিলে জিকিব নোৱাৰিম। মাটিত আমাৰ সংগঠন আছেনে নাই, মানুহৰ ইচ্যু কি, সেইবিলাক এড্ৰেছ কৰিব পাৰিছোঁনে নাই, মানুহৰ লগত সম্বন্ধ ৰাখিব পাৰিছোঁনে নাই। বিগত দিনত ইয়াৰ যিবিলাক মূল সমস্যা 51-71 যেতিয়া ভিত্তি বছৰলৈ সুপ্ৰিম কোৰ্টত কেছ হৈছিল, সেই সময়ত বদৰুদ্দিন আজমল ডাঙৰীয়া ভূমিকা কি আছিল, তেওঁ কি ধৰণৰ তেওঁ উকিল দিছিল, আমি কি ধৰণেৰে তাত যুঁজিছিলোঁ, সেই কথাবিলাক ৰাইজে ভালকৈ বুজি পায়। 48 লাখ মহিলাৰ যেতিয়া প্ৰায় নাগৰিকত্ব সন্দেহৰ আৱৰ্তত আহি গৈছিল NRCৰ মাধ্যমেৰে, সেই সময়ত ইয়াৰ পৰা আমি 4 গৰাকী মানুহক লৈ গৈ কেনেধৰণে কেছ কৰিছিলোঁ, সেইবিলাক সময়ে সময়ে আমি ক'ম। আৰু তেওঁলোকে UDFএ সকলো MLA মিট খাই লগ খাই এটা কেছ কৰিছিল ডিভোটাৰ সংক্ৰান্তত, যি ডিভোটাৰ সংক্ৰান্তত কেছটোত প্ৰায় পজিটিভ হওঁ অৱস্থাত তেওঁলোকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথামতে উদ্ধ কৰা ৰেকৰ্ড, আজি যিজন তেওঁলোকৰ উকিল সেই উকিলজনে এখন কিতাপ লিখিছে, সেইবিলাকো ৰাইজৰ ওচৰত দাঙি ধৰিম। আজি NRCৰ সময়ত তেওঁলোকে কি কৰিলে, উকিলৰ লগত পিছফালে কথা কৈ ফটো তোলাত বাহিৰে তেওঁলোকে ক'ত কি কৰিলে, আমি কি কৰিলোঁ, সেই সময়খিনিত তন্ন তন্নকৈ ৰাহুল গান্ধী ডাঙৰীয়াই কেনেকৈ ভাল ভাল উকিল লগাই কেনেকৈ আমাক সেই সময়ত যথেষ্ট সহায় কৰিছিল, এই কথাবিলাক ৰাইজৰ নখ দৰ্পণত আছে। গতিকে মই যেতিয়া প্ৰথম মিনিষ্টাৰ হৈছিলোঁ, সেই মিনিষ্টাৰ সময়ত ইয়াত কি কৰিব পাৰিছোঁ ৰাইজে জানিছে, মোৰ প্ৰতিমূৰ্তি পৰিছিল বিভিন্ন ঠাইত, কিয় পৰিছিল সেই সময়তো জানে হোম মিনিষ্টাৰ থাকোঁতে, এই কথাবিলাক নিশ্চয় ইলেকশ্যনৰ সময়ত আপোনাৰ গণনা হ'ব, গতিকে এই তাৰ ভিত্তিত নিশ্চয়কৈ আমাক গ্ৰহণ কৰিব। আৰু বধু ভাই হিমন্ত বিশ্ব শৰ্মাৰ মৰমৰ বধু ভাইক এইবাৰ ৰাইজে প্ৰত্যাখ্যান কৰিব, যিহেতু আপোনালোকে কৈ আছে। কিন্তু ডিব্ৰুগড়ত এজন চাহ জনজাতি মন্ত্ৰী আছিলে, BJPৰ কেণ্ডিডেট আছিলে, MLA জিকিছিল, MP জিকিছিল, তেওঁ আঁতৰাই দিলে। কোনোদিন মই আপোনালোকৰ কোনো TVএ গৈ এই কথাটো সোধা নাই যে আপোনালোকৰ তেওঁক চিপৰাং মাৰিব নামাৰে, কাৰণ এটা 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 চাহ জনজাতিৰ লোকসকলে আনুষ্ঠানিকভাৱে বিৰোধিতা কৰিছে যে কি দুখত আমাৰ কেণ্ডিডেটজন আঁতৰালে। গতিকে মোক সহজ পায়, ছফ্ট টাৰ্গেট আনি আমাক খোজটো মাৰি থাকে, তেওঁলোকক সুধিবলৈ কোনো সাহস নকৰে, সেই কথাবিলাকৰ উত্তৰো ৰাইজে বিচাৰিব নিৰ্বাচনৰ সময়ত। যি প্ৰাৰ্থী ৰকিবুল হুছেইন, আৰু ৰকিবুল হুছেইন এতিয়া তেখেতে যি 100% তেখেতে নিশ্চিত যে এবাৰ ধুবুৰী লোকসভা সমষ্টিৰ পৰা তেখেতে জয় হ'ব,